মই বিশ্বাস কৰিলো পাঁচজন খুন্দিয়াটো পাঁচজন মই কি পৰি গ'ল টুকুলুক এয়া চাওক আচ্ছা চিমলদা হেল্ল' নমস্কাৰ সকলোকে চাওঁতে আৰু এটা বছৰ কেনেকৈ পাৰ হৈ গ'ল গমেই নাপালোঁ নহয় জানো আৰু সৰ্বপ্ৰথমে সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু লগতে ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ আৰু সেয়া মই এতিয়া ঘৰত আছোঁ কিয়নো মিক্সিত যিহেতু পিঠাগুড়ি খুন্দিলে ভালকৈ তিল পিঠা নোলায় সেইটো কাৰণে সেয়া ঘৰত খুন্দিবলৈ আহিলোঁ আৰু সেয়া চাওক খুন্দিবলৈ আহিছোঁহে মায়ে হেল্প কৰি দিছে সেয়া অকণমান অলৰেডি আমি এইফালে খুন্দিলোৱে আৰু সেয়া অঁ লাংকা দাদা চাহ খাইছে নেকি চাহ খাওক দেই পিঠা পিঠা ওলালেহে খাব পাৰিব আৰু তেনেহ'লে আৰু বিহুলৈ মাত্ৰ মাজত এদিন আছে আৰু আজি সেয়া পিঠাগুড়িখিনি খুন্দি লওঁ তাৰপিছত একেবাৰে ভাবিছোঁ ইয়াতে তিল পিঠাখিনিও বনাই লৈ যাওঁ ঘৰলৈ আৰু সেয়া চাহ খাইছে চাহ খুন্দি হেল্প কৰা নাই চাহ খাই হেল্প কৰিছে নিজে কৈ আছো আৰু যে এইটো যে আমাৰ ডেটচুং অসমীয়াত উৰাল আৰু আমাৰ মিচিঙত কয় ডেটচুং আচলতে ইয়াতে পাঁচজন মানুহ খুন্দিব পাৰে পাঁচজনলৈকে কিন্তু আমি এতিয়া আইতাই মায়ে মই খুন্দিছোঁ আৰু দুজনকৈ মই বিশ্বাস কৰিলো হা কি মই বিশ্বাস কৰিলো পাঁচজন খুন্দিয়াটো পাঁচজন মই তিনিজনলৈকে পাৰোঁ খুন্দিব চাৰিজন নোৱাৰোঁ বাৰু সেয়া চা পিঠাগুড়িখিনি কি ধুনীয়া হৈ গৈছে এইটো তিল পিঠাৰ কাৰণে বিশেষকৈ আৰু এতিয়া এইখিনি আকৌ চালিব লাগিব আৰু সেইকেইটা যেনে অকল লেকচাৰ মাৰি মাৰি বহি আছে এইকেইটা একো হেল্প নাই খালি লেকচাৰ মাৰি মাৰি বহি আছে Bangun susah ngayon do. Nus mapi sa ngayon do. Jai kuno ko. Nabi mana kom to na. Di ma kom na. Dule gebe ko niam do na. Para ma anan dikti ko lai. Ala dori ma. और इसको कहते हैं जुगाड़ है सब सालोनी न है दुनिया के दुनिया साले से एकदम खबर নাই আৰু তিল পিঠা বনাবলৈ হলে সদায় এনেকৈ নো চেপি চেপি যাব লাগিব আৰু এতিয়া লাষ্টৰখিনি আমাৰ হিহে এতিয়া সা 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 সেলোয়া এয়া চোৱা লাষ্টত আমাৰ হি খুন্দি দিছে দেই চালনীটো এইটো বেষ্ট চালনীটো বেছি নধৰাই নহয় কেহে ভাল হৈছে আকৌ ন ধুনীয়াকৈ ওলাই গৈছে আকৌ ইম্পিনে কৰে তৰাবন মই চিম্পল চালনী কি বেয়া হোৱা নাই আকৌ ইমান ধুনীয়াকৈ গৈছে মিহি মিহিকৈ নাম পৰা ধুনীয়া স্মেল আহিছে যোৱা বুলি মিলি ধৰে ন যোৱা নেবো এমবি নাম কে সৰা যোৱা পিনো লেনে পিনো জাত দি কৰা পিনো জাত দি নাম দান ধুনীয়া কৰা পিনো ইয়াৰা কি সম্পূৰ্ণ হৈ গ'ল মিল কেতনা ভাগৰ লাগি গ'ল মজা হয় থিয় হয়নো কেলে খুন্দিব লাগে বহি বহিয়ে খুন্দা হয় এনেকৈ বহি বহিয়ে খুন্দা এনে মিক্সি কিটা কিনি দিলো সব বিকি দিমগে মিক্সিটো ভাল নহয় ৰে তিল পিঠা নহয় হয় মিক্সিটোত মানে ইমান তিল পিঠা নহয় বুলি কয় না আমি এনেকৈ হেৰি কৰিম আৰু মগে এনেকৈ চালিবলৈ কৈছে বনাই চাম বুলি ভাবিছিলে নালাগে বাৰ পইচা কিনমা জোৰ ভিতৰত চাইছ সেইটো আগৰ দিনত এনেকৈ কৰিছিলে আমাৰ মাহেঁতি এতিয়াও এইটো টেকনিকটো ভাল এই মিহিটো চব থাকি যাব আৰু গোটাবোৰ এইফালে ওলাই আহিব দেখিছে নেকি ধুনীয়া
তেল পিঠাৰ কাৰণে ইমান মিহি নহ'লেও হ'ব সেইকাৰণে তেল পিঠাৰ কাৰণে আমি এইটো লাষ্টটো এনেকৈ কৰি লৈছোঁ লক্ষ্য এইবোৰ উলিয়াব না একদম বহি আছে এইকেইটা এনেই নি ক্ৰিকেট নাৰিকল গুড় কাটি ভাজি তিল ৰেডি কৰিলোঁ আৰু এতিয়া আমি বনাম তিল পিঠা প্ৰথমতে বনাম আমি তিল পিঠা আৰু সেয়া আমাৰ পিঠা গৈছে আৰু দেই কেৰাহীত চিম লগা অলপ সৰহকৈ লগাব লাগে আচলতে কেৰাহীত যিহেতু অকণ কেৰাহীত ঘূৰাবলৈ দিগদাৰ হৈছে সেইকাৰণে একদম তলতে ধুনীয়াকৈ এনেকৈ ঘূৰাই লোৱাই ভাল তেতিয়া হাতো নজ্বলে আৰু নহ'লে কেৰাহীত ঘূৰালে হাতটো জ্বলাৰ চান্স থাকে হৈ গৈছে আৰু মই আকৌ কেৰাহীত বনাব নোৱাৰো পাই কি পৰি গ'ল টুকুলুক এয়া চাওক একচুৱেলি তাই সদায় কেৰাহীতে বনায় মই কেৰাহীত বহুত বনাব নাজানো মানে হাতখন জ্বলি যায় বুলি ভয় লাগে সেই কৰ্নাৰতে মই হেল্পাৰ এই মানে কেৰাহীত ফল কৰিবলৈ দিগদাৰ সেইটো কাৰণে মানে তাত গৰম কৰাৰ পিছত তলত নমাই লৈছোঁ এইখিনি হৈ গ'ল তিল পিঠা আমাৰ তিল পিঠা বনাই হৈ গ'ল এতিয়া বনাম অলপমান তেল পিঠা আৰু সেয়া মিক্স কৰিছে আৰু আঠা আৰু তেল পিঠা বনাই হৈ গ'ল এতিয়া তেল পিঠা বনাইছোঁ বিহু খাবলৈ আহিব সকলোৱে ৰাতিপুৱাৰ পৰা লাগি লাগি এতিয়া বেলি ডুবি গ'ল এইকেইটাহে হৈছে আৰু তিল পিঠা বনালোঁ এতিয়া তেল পিঠা এয়া চব নাৰিকল চাৰিকল দি পেলি আজি পিঠা দুইজনে মিলি মিলি সেয়া আৰু পিছত বনাবগৈ লাগিব আৰু বনাই আছে আৰু যিহেতু এতিয়া দেৰি হৈ গৈছে মই নৰখোৱা সেইটো কাৰণে গৈ থাকোঁ বোলো আৰু মায়ে আলু খান্দি আনিছে বাৰী আলু পিঠা পৰাই নাই আৰু এইজনী চিকেন বনাই আছে পটককৈ খাই যাওঁ বুলি এইফালে আপং এবাটিও আনি ল'লোঁ এবটল খাই বৈ যাওঁগৈ আৰু